কত শুনা নাই বা কত দেখাও নাই সভাপতিজন হৈছে মমতা আশ্রবাল ঘুষ বিচাৰে কিন্তু মই ঘুষ দিব নোৱাৰ কাৰণে মই আজি বিজেপি চৰকাৰ হোৱাৰ কাৰণে মই বৰ্তমান হে গাইজ নমস্কাৰ মনোজ চুটি ইউটিউব চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ আজি আহিছোঁ মই আমাৰ ঢকুৱাখনাৰ দৈনিক বজাৰলৈ দৈনিক বজাৰলৈ আহিছোঁ মানে আমাৰ ঢকুৱাখনাৰ দৈনিক বজাৰৰ ত্ৰিদুখ সভা ও ভাওনা উৎসৱ আয়োজন কৰিছে ঢকুৱাখনাৰ দৈনিক বজাৰৰ সমিতিয়ে ঢকুৱাখনাৰ এই দৈনিক বজাৰৰ বৰসভা আৰু ভাওনা অনুষ্ঠান ভাগি পোন প্ৰথমবাৰৰ বাবে 2011 চনত আয়োজন কৰা হৈছিলে আৰু আহি আহি ত্ৰিদশ বৰ্ষত ভৰি দিছেহি এই বৰ্ষৰো তেখেতলোকে খুব উলহ মালহেৰে আয়োজন কৰিছে আমি এটা কথা জানো যে আমাৰ প্ৰত্যেকখন গাঁৱতে প্ৰত্যেক নামঘৰত আমি বৰসভা আৰু ভাওনা আয়োজন কৰোঁ কিন্তু দৈনিক বজাৰত বজাৰত আমি ক'তো শুনা নাই বা ক'তো দেখাও নাই আৰু ক'ৰবাত যদি হয় তেন্তে আপোনালোকে কোন ঠাইৰ পৰা আজি এই ভিডিঅ'টো চাই আছে আৰু আপোনালোকৰ ঠাইত যদি হয় তেন্তে ঠাইখনৰ নাম আপোনালোকে কমেণ্ট কৰি জনাব বৰসভা আৰু ভাওনাটো নামঘৰত প্ৰত্যেক বছৰে এইকাৰণেই আয়োজন কৰা হয় গাঁওখন যাতে ভালে কুশলে থাকে তাৰ বাবে গাঁৱৰ নামঘৰত প্ৰত্যেক বছৰে আয়োজন কৰে এই দৈনিক বজাৰত বৰসভা আৰু ভাওনা ঠিক তেনেদৰে আয়োজন কৰা হয় এই বজাৰৰ প্ৰত্যেকজন ব্যৱসায়ী যাতে কুশলে থাকে আৰু এই বজাৰখনলৈ অহা প্ৰত্যেকজন গ্ৰাহক যাতে কুশলে থাকে তাৰ বাবে আচলতে এই বৰসভা আৰু ভাওনা আয়োজন কৰি আহিছে চ' বহুত বেছি ভাল লাগিলে এতিয়া মই যাম তাৰ অনুষ্ঠানসমূহ দেখাম আৰু এখেত হৈছে ঢকুৱাখনা দৈনিক বজাৰৰ হয়নে স্থায়ী সমিতিৰ সম্পাদক এটা কথা ক'বই লাগিব যিসকল আমাৰ মহান ব্যৱসায়ী মহান ব্যক্তি তেখেতসকলে আমাৰ এই প্ৰতিষ্ঠানভাগ আমালৈ আগবঢ়াই থৈ তেখেতলোক আজি আমাৰ মাজত নাই যদিও আজি এই মুহূৰ্তত কিন্তু আমি তেখেতলোকক সোঁৱৰিব লাগিব কথা হ'ল তেখেতলোক আমাৰ মাজত নাই যদিও আজি এই অনুষ্ঠান ভাগিক ভাগিত আমাৰ বাৰে বাৰে তেখেতসকললৈ মনত পৰিছে কথা হ'ল তেওঁলোকে ইমান ধুনীয়া অনুষ্ঠান ভাগি আমালৈ ঠেলি গ'ল আজি তেওঁলোক আমাৰ মাজত নাই কিন্তু আমি এটা কথা কৈছোঁ তেওঁলোক য'তেই আছে শান্তিয়ে থাকক কুশলে থাকক আৰু তেওঁলোকৰ আশীৰ্বাদ সদায় আমাৰ ওপৰত ৰাখক আমি এই অনুষ্ঠান বাকী সমূহ অকল আমি ক'লেই নহ'ব সমূহ ঢকুৱাখানা বাকী ৰাইজৰ সহায় সহযোগিতা আমাক প্ৰতি মুহূৰ্তত লাগিব আৰু আমি কথা দিছোঁ যে আমি এই অনুষ্ঠান বাকী আমি প্ৰতি বছৰে পালন কৰি যোৱাত কোনো ক্ষেত্ৰতে আমি ত্ৰুটি নকৰোঁ উদযাপন সমিতি সভাপতিজন হৈছে মমতা আশ্রবাল সম্প্ৰদায়ৰ লোক আমাৰ ইয়াত কোনো ধৰণৰ খেলি মেলি বা বাক বিদণ্ডা আমাৰ মাজত নাই আমি একত্ৰিত হৈ এই অনুষ্ঠান ভাগ চলাই আহিছোঁ আৰু দৃঢ়তাই কৈছোঁ এই অনুষ্ঠান ভাগ আমি ভৱিষ্যতলৈ চলাই যাম ইয়াত আমাক কোনেও ৰুধিব শংকৰদেৱে আচলতে প্ৰত্যেককে একতাৰ দোলেৰে বান্ধি থৈ গৈছিলে কোনো জাতিভেদ চোৱা নাছিলে আচলতে আমাৰ ঢকুৱাখনাৰ দৈনিক বজাৰতো বিভিন্ন ভাষা ভাষীৰ ব্যৱসায়ী আছে আৰু সেই সকলো ব্যৱসায়ী লগ হৈ অনুষ্ঠান ভাগে আয়োজন কৰা হৈছে বলক এতিয়া যাওঁ আমি ভিডিঅ'লৈ গাই চাই থাকিব আজিৰ ভিডিঅ'টো আপোনালোকে বহুত বেছি ভাল পাব এটা ধৰ্মীয়মূলক ভিডিঅ' হয় এইটো আৰু আপোনালোকে আজিৰ এই ভিডিঅ'টোত হৰি ৰাম বুলি কমেণ্ট কৰিব দেই চ' চাই থাকিব এনেকৈ এতিয়া আহিয়ে মই ভাইটি কেইটামান লগ পাইছোঁ মোৰ ভিডিঅ' চাই থাকে বোলে চেক দিয়া নামটো কোৱা নামটো কোৱা মজা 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 কোন স্কুলত পঢ়ি আছা তোমালোকে আৰু এখেতো আহিছে এখেতেও চাই থাকে হয়নে নামটো কৈ দিয়ক নামটো মোৰ মৃদুল কোচ ইয়াতে এতিয়া বৰসভা হৈ আছে আৰু বৰসভাত নাম লৈ থকা হৈছে মৰা কেন্দ্ৰীয় হৰি নামৰ দল আৰু ঢকুৱাখানা হৰি নামৰ দলো আছে দুয়োটি দল আছে অ'কে
ভিডিওটো শেয়ার কৰি দিব দেই আৰু এফালে গাইস এতিয়া মই হুমাই আহিছো কোন আহিছো কৈ দিওক হুমাখনা দৈনিক বজা গম পাইছো ৰিসেপচনত আহিছো এতিয়া ৰিসেপচনত ৰিসেপচনত আহিছো এতিয়া মোক খাব দিব বলে হয় না দিব না কিন্তু হাও গলো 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 হেই নে বসবে এঘণ্টা বেছি হ'ল লাগি আছে বঢ়িয়া বঢ়িয়াকে খালো ভাল লাগিলে ভাল লাগিলে নাম চাবলৈ আহিলে নেকি দৈনিক বজাৰত যিখন ভাওনা হব সেই ভাওনাখন আচলতে আগ কৰি থৈছিলে আপোনাৰ লৰাই চাকৰি পালে ন চাকৰি পোৱাৰ বাবে ভাওনা এখন দিছে চিনি পাওঁ নহয় মই অ চাকৰি কিহত পালা কিমান দিন হ'ল এক বছৰ তিনিমাহ ভাওনা এখন আজি দিছা ৰাইজক আমি যোগ্যতা ভিত্তিত আমি চাকৰি পাইছো মই 2001 চনৰ পৰা ইণ্টাৰভিউ মাৰি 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 ঘোষ বিচাৰে কিন্তু মই ঘোষ দিব নোৱাৰো নোৱাৰ কাৰণে মই আজি বিজেপি চৰকাৰ হোৱাৰ কাৰণে মই বৰ্তমান বিনা পইচাৰ বিনা যোগ্যতা ভিত্তিত মই চাকৰি পাবলৈ সক্ষম হৈছো ৰাইজৰ প্ৰতি তেওঁ ভক্তিভাৱ আছে বাবে তেওঁ আচলতে ভাওনাখন আগুৱাইছে আপোনাৰ বিয়নী আপোনাৰ নামটো কওক মোৰ নাম শ্ৰীমতী সোণমাই বৰুৱা ঘৰৰ কাঠাবাৰী আমি আহিছিলো এতিয়া সামৰি পিনে আমি ঘৰলৈ যাবলৈ ওলাইছো আৰু ভাওনা চাবলৈ আহিব নহয় ভাওনা চাবলৈ আহিব লাগে ঠিক আছে গাইজ আজিৰ ভিডিঅ'টো আপোনালোকে ভক্তিভাৱেৰে হৰি ৰাম বুলি লিখি দিব আৰু শ্বেয়াৰ কৰি দিব